সৌন্দৰ্য ডিকে কলেজৰ। কোনে কয় কটনৰহে সৌন্দৰ্য আছে, কোনে কয় সন্দিকৈতহে মাদকতা আছে, বি বৰুৱা কমাৰ্চেহে জানে আকৰ্ষণ। এবাৰ ডিকে কলেজলৈও আহি চাবা, পাইনে প্ৰেমত পেলাব ডিকে কলেজৰ, মালিয়া তাই বলিয়া কৰিব তাৰ প্ৰেমত। কবিৰ কবিতাও কেৱল কটনৰ কাশ্মীৰী আৰু সন্দিকৈৰ সাগৰিকাহঁতৰ বাবেহে ওলায়। ডালিম গুটীয়া দাঁতেৰে হহা ছোৱালী ডিকেত জানো নাই? ডিকেতো আছে। কোনে ভাবে ৰোমান্টিক যেন নহয় ডিকে কলেজ? পাইনৰ সৈতে দেৱদাৰুৰ কি যে মিঠা আলিংগন, গছেও কথা পাতে ইয়াত। দেখিছানে বৃন্দাবন ডিকে কলেজৰ? যৌৱনা হৈয়ে আছে ডিকে কলেজ এতিয়াও। মিছা কোৱা নাই, আহিলে প্ৰেমত পৰিবা। হাজাৰটা শব্দ ওলাব, কবিতা লিখিব ডিকে কলেজৰ সৌন্দৰ্য আৰু ইয়াৰ দীপলিনাহঁতৰ বাবে।